অসমীয়াৰ বাপতি হাঁহন ৰঙালী বিহু চাওঁতে চাওঁতে আহি অসমীয়াৰ পদূলি পালেহি আৰু এনে অৱস্থাত আচলতে অসমৰ গাঁৱে ভূঞে নগৰে চহৰে কৰ্মশালা অনুষ্ঠিত হৈছে যিহেতু নৱপ্ৰজন্মক বিহুৰ প্ৰতি আকৰ্ষিত কৰাৰ কাৰণে বিভিন্ন অঞ্চলত কৰ্মশালা দেখিবলৈ পোৱা গৈছে তাৰ এটা উদাহৰণ হৈছে চেলেঙাট অঞ্চলত বৰহমথুৰি আৰু ৰুচেংৰি সাংস্কৃতিক গোষ্ঠীয়ে এনেদৰে যি ষ্টেডিয়াম আছে মিনি ষ্টেডিয়াম চেলেঙাট অঞ্চলৰ মিনি ষ্টেডিয়ামত এনেদৰে কৰ্মশালা দি থকা দেখিবলৈ পোৱা গৈছে আমি বৰ্তমান কৰ্মশালাৰ মাজলৈ যাব বিচাৰিছোঁ আৰু এই বৰ্তমান দেখিছে কণ কণ যিসকল শিশু যুৱতী আচলতে এনেদৰে বিহুৰ কৰ্মশালাত ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে মই কৰ্মশালাৰ মাজলৈ গৈছোঁ কৰ্মশালাখিনিতে আজি অৰ্ধ শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে ইয়াতে ছাত্ৰ ছাত্ৰীসকলৰ আগ্ৰহ আৰু উদ্দীপনা বহুতেই ভাল তেওঁলোকৰ মনোযোগ আছে শিকিবলৈ চেষ্টা কৰিছে আহি খুব ভাল লাগিছে ইয়ালৈ ধন্যবাদ জনাইছোঁ আৰু এনেদৰেই যি ৰুচেংৰি সাংস্কৃতিক গোষ্ঠীৰ বহমথুৰি সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত চেলেংহাট যি মিনি ষ্টেডিয়াম আছিল তাত আচলতে আজি দহদিনীয়া কৰ্মশালা আছিল আৰু আজি সামৰণি পৰিছে তাৰ কিছু দৃশ্য আমি দেখুৱালোঁ এনেদৰে আচলতে এক উৎসৱমুখৰ পৰিৱেশ দেখুৱাবলৈ দেখিবলৈ পোৱা গৈছে।